ধুবুৰীত অসম গণ পৰিষদ দলৰ বিধান পৰিষদৰ উদ্যোগত জনজাগৰণ বাইক ৰেলী কাৰ্যসূচী ৰূপায়ণ কৰা হয়। 2021 চনৰ বিধানসভা নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখি অসম গণ পৰিষদৰ কৰ্মীসকলে বিশাল বাইক ৰেলী উলিওৱাৰ কথা সাংবাদিকক অৱগত কৰে ধুবুৰী বিধান পৰিষদৰ সভাপতি দিলীপ চৰকাৰে। এনেদৰে আজি ধুবুৰী অসম গণ পৰিষদ দলৰ মুখ্য কাৰ্যালয়ৰ পৰা বিশাল বাইক ৰেলী উলিয়াই অসম গণ পৰিষদ দলে সভাগত অসম বিধানসভা নিৰ্বাচনক লৈ এনেদৰে প্ৰচাৰ অভিযান তীব্ৰতৰ কৰি তুলিছে ধুবুৰী অসম গণ পৰিষদ দলে। সেই উদ্দেশ্যে ধুবুৰীত অসম গণ পৰিষদ দলৰ বিধান পৰিষদৰ উদ্যোগত জনজাগৰণ বাইক ৰেলী কাৰ্যসূচী ৰূপায়ণ কৰা হয়। 2021 চনৰ বিধানসভা নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখি অসম গণ পৰিষদ দলৰ কৰ্মীসকলে এই বিশাল বাইক ৰেলী উলিওৱাৰ কথা সাংবাদিকক অৱগত কৰে ধুবুৰী বিধান পৰিষদৰ সভাপতি দিলীপ চৰকাৰে। উল্লেখযোগ্য যে ধুবুৰী জিলা অসম গণ পৰিষদ কাৰ্যালয়ৰ পৰা উলিওৱা হয় এই জনজাগৰণ বাইক ৰেলী। ৰেলীত অঞ্চলটোৰ কেইবা শতাধিক অগপৰ কৰ্মীয়ে অংশগ্ৰহণ কৰে। এনেদৰে বিশাল বাইক ৰেলী উলিওৱা হয় ধুবুৰীত অসম গণ পৰিষদ দলৰ বিধান পৰিষদৰ উদ্যোগত জনজাগৰণ বাইক ৰেলী কাৰ্যসূচী উলিওৱা হয়। 2021 চনৰ বিধানসভা নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখি এনেদৰে প্ৰচাৰ অভিযান তীব্ৰতৰ কৰি তুলিছে ধুবুৰী অসম গণ পৰিষদ দলৰ কৰ্মীসকলে। আমি অসম গণ পৰিষদ বিধান পৰিষদৰ কাৰ্যালয়ৰ জিলা কাৰ্যালয়ৰ পৰা আমি বাইক ৰেলী আমাৰ গণজাগৰণ বাইক ৰেলী আমি আৰম্ভ কৰিছোঁ। গোটেই ধুবুৰী সমষ্টিত আমি বাইক ৰেলী আজি ষ্টাৰ্ট কৰিম। সেই প্ৰক্ৰিয়াৰ কাৰণে আমি আজি প্ৰস্তুত যে আগন্তুক বিধান আমাৰ সভাৰ ইলেকশ্যন যিহেতু ওচৰত চাপি আহিছে, আমি তেওঁ সেই পৰিপ্ৰেক্ষিতত আজি আমি বাইক ৰেলী প্ৰস্তুত কৰিছোঁ। ক'ৰ পৰা আৰু কলৈ যোৱা হ'ব? আমি ধুবুৰী আমাৰ এ জি পি কাৰ্যালয়ৰ পৰা আমি ধৰ্মশালা, কালাহাট, মতিশ্বৰ, হৰাৰপাৰ আৰু কাছাৰীহাট গোটেই যিখিনি আমাৰ সমষ্টি অন্তৰ্গত ধুবুৰী জিলাৰ আমাৰ গোটেই অসমৰ লগত ধুবুৰীটো আপোনালোকে নিশ্চয় আপোনালোকে দেখিব পাৰিছে যে অসম গণ পৰিষদ দলৰ ভেটি মজবুত হৈ আহিছে। আৰু আমি এইবেলি আমি ধুবুৰীত আমি যিহেতু আমি প্ৰাৰ্থিত্ব বিচাৰিছোঁ কেন্দ্ৰীয় সমিতিৰ পৰা, সেইকাৰণে আমিও আমাৰ শক্তি প্ৰদৰ্শন কৰাৰ কাৰণে প্ৰস্তুত। প্ৰাৰ্থিত্ব যদি প্ৰদান কৰে তেনেহ'লে আপোনালোকে ধুবুৰী সমষ্টিৰ বাবে কেনেকুৱা আশাবাদী? নিশ্চয় আমি আশাবাদী, এইবেলি আমাৰ যিহেতু ভেটি মজবুত আছে, আমি নিশ্চয় এইবাৰ আমি জয় হোৱাৰ কাৰণে আমাৰ এটা চিন্তাধাৰা আছে আৰু আমি নিশ্চয় জয় হ'ম।